পানী লৈ ল লেঙুৰ তেলতো So guys, আমার সারে সাবানে আছে আমার দৌড়ে কারণে লাল শাহ সাবু আর আমার ভালো না খুশবু পাগলা জানি কলেজ I send শান্ত হৈ শুই উঠিল গাইছ শুই উঠিল মানে বাগান দি উঠিল এতিয়া বঢ়িয়াকৈ চাওক গাইছ কি বঢ়িয়াকৈ আছে অলপ দেৰিকৈ এখন বিহান ল'ব গাইছ কৈছোঁ গতিকে গাইছ আজি যিহেতু গৰু বিহু উপলক্ষে অলপ দিন আৰু অহাকালি আমাৰ দিন বঢ়িয়াকৈ অলপ দেৰিকৈ গা ধুৱাব লাগিব গাইছ বঢ়িয়া বাবা আজি ভালকৈ থাকা তোমালোকৰ দিন কিবা কমেণ্ট দিবি হা নেদা নেকি দে নাংগে দে দিবা So guys, আমার সারে সাবানে আছে আমার দৌড়ে কারণে লাল শাহ চিনি কিমান খান্দিছে অলপমান দিওঁ দেই দিলোঁ So guys, নিমখ চাব আৰু আমাৰ ভালো না খুশবু পাগলা জানি কলেজ খাওঁ চাহ হৈ গ'ল আমাৰ ৰাখিলে খাওঁ বঢ়িয়াকৈ উলিয়াই লৈ অনা হৈছে అలాగే পানীলাও বেঙেনা আৰু গাইছ ইভাগে হালধি আমাৰ বাইদেউ গাইছ কি বঢ়িয়াকৈ এইটো কি আছিল এইটো মাতে হ'লা না কোনটি মোক চোন নুধাকৈ বটি আছে আৰু এইভাগে হালধি বটপা আছে আৰু এইভাগে কি মাহৰ দালি মানে মাহ গেল বঢ়িয়াকৈ এতিয়া হালধি বটি আছে চব বঢ়িয়া চাৰে আমাৰ কামত লাগি গেল সেনেকৈ নাকাটে লাও হেই অঁ বঢ়িয়া এয়া ছাগলতিৰ পাত এয়া মাহ আৰু হালধি বটা হৈ গ'ল কিবা কিবি বেঙেনা আছে আৰু কি কিবা দেই নেকি বেলেগ আম চাম দেই নিছে আম লৈ এই কাঁচা আম আছে দেখো ই সিকাডাল ইমানো ৰেডি হোৱা নাই কিন্তু গাইছ অলপমান ৰেডি হৈ গ'ল আমাৰ চাওক এতিয়া গাইছ হালধি এই বেলেগ চিষ্টেমত কাটি আছে কাঁচা হালধি এয়া চাওক আৰু মই গাইছ এইটো বনাইছোঁ গাইছ বঢ়িয়া এটা বাতি এটা চিষ্টেমত মানে তাহাক পানী চানী খোৱাৰ কাৰণে কিয় কমেণ্ট দিবি তোৰ ওপৰত নাই না তো গাইছ হাক গলি ঘৰৰ পৰা ইয়াত অনা হৈছে অলপ দেৰিকৈ বঢ়িয়াকৈ ধুৱাব লাগিব হাক দে খাই ল ভালকৈ খাই ল বাংলা এটাকে দিলেও হৈ গ'ল আমাৰ ৰেডি কৰা চব গাইছ জগাল বঢ়িয়াকৈ হৈ গৈছে আমাৰ এটা বঢ়িয়া গা ধুৱাব লাগে এটা এটাকৈ ধুৱাম গাইছ আৰু গাইছ খালত নদীত ক'তো নহয় গাইছ আমি বেলেগ চিষ্টেমত গা ধুৱাম গাইছ আৰু নতুন ছিজন না বৰ্তমান এতিয়া মটৰ দি গা ধুৱাব লাগিব আমি বঢ়িয়া প্ৰথমতে এই ডাঙৰটো এইটোৱে না
ডাঙৰটো আগত ধুব লাগিব গাইছ টিকলিক চক কি লৈছে ই হা এ তেলে পৰিল ক'ত বলি কেনে কৰে ই আৰম্ভ গাইছ ষ্টপ শান্ত বাবা তুমি শান্ত শিঙত তেল দিয়া হৈছে এইটো কিবা আগৰ পৰা চলি আহিছে না না এইটো বেলেগ চিষ্টেম হয় নেকি গাইছ বঢ়িয়াকৈ মাহ হালধি দিয়া খানা হৈ গ'ল এই কইনাক দি গাইছ বিয়াৰ আগতে গা ধুই গাইছ মাহ হালধি দি এওঁলোকো এনেকৈ ধোৱা হৈছে বঢ়িয়া চব গাইছ গৰুকেইটাকো ফেচিলিটি লাগে গাইছ মটৰৰ পানী দি গা ধোৱা হৈছে চব আজিকালি গৰু গাইছ নদী বা খালত গা নোধোৱে মটৰৰ পানী ধুৱে চাফা পানী না বঢ়িয়া হয়া আহিবা কিয়া শ্বেম্পু দি গা ধুব লগা হৈছে চানচিলিকে দি ৰেন্দা মাৰা দিছে গুণজিত এইগুলোকে আৰাম পাইছে দেখা না কি বঢ়িয়াকৈ আছে প্ৰথমতে কিন্তু চেৰেং বেৰেং কৰি আছিল কিন্তু এতিয়া বঢ়িয়াকৈ আছে দেখছা না কি কৈছা অঁ গাইছ গৰুটোক বঢ়িয়াকৈ গা ধুৱাই আছে বঢ়িয়াকৈ লৈ আহ তাৰে ঢালি দিয়ে গাইছ গৰুৰ মুখখন চাওক কি বঢ়িয়াকৈ আজিয়ে গা ধুইছি না এনেকৈ এনে ধুই দিয়ে না আজি একদম চিকচিকা গাইছ দি মই বান্ধিছিলোঁ এইটো এতিয়া মই গৰুটো গা ধুৱাম পানীয়ে নহ'ল গাইছ এইটো হ'ল পৰম্পৰা নিয়ম এটা লাও এটা আগৰ আগখিনি বান্ধিব লাগে বান্ধি কিনে এনেকৈ গৰুটোৰ মাথাত দিব লাগে নতুন নিয়ম কিয়ে দি পানী মাৰি আছে ইমান সৰু লাও খলাটো দি পানী মাৰি আছে গৰুটোৱে ভয় খাই গৈছে পানী মাৰা দেখি ডাঙৰকে কওঁ হ'ল নেকি তেলটো দি আনক তেল শিঙত তেল দি দিব লাগিব ন উইলে আনি কিনে খুৱাই দি সেই উইলে আনচোন উইলে আন তাৰে পৰা উইলে আনি হাতে দি খুৱাই দি ডাবল কোন জায়গাতে আছে মই কিনি নাখাই নেকি সঁচাটো গ'লো গলটো জবস্তি নেকি কি নাখায়ে সিয়ে মুখতো মেডিচিন তাই থাকে দাঁতকেইটা কামড়লি গেলা ইমান দূৰ যা ইমান দূৰ জয় যাই থাক গাইছ বঢ়িয়াকৈ এটা পতি ল'বি দে তই গৰুটো কৈছোঁ মই নকওঁ যা তোৰ ইচ্ছা জয় যা সি খেলা নাকি এই হ'ব দে গাইছ ইয়াক নিজৰ জেগাত থৈ ৰ'ব ক'ত সোমাই পাংনা খাই দিয়াতে ভাল বস্তু দিয়াতে নাখলি কাঁচা ভাত খাবা দছি দিয়া চাই গিয়া খাই চাই এই বাংনা খাই দিয়াতে নাখলি হা বেটা যৌ পথত খাবি যৌ গাইছ বেলি হলি গ'ল আমাৰ গাইছ হৈ দিয়ক বেলি ৰাতিপুৱা 5:30 উঠিল মই এতিয়া জাষ্ট এনে কৈ দিলোঁ এটা বিশেষ মোৰ কাৰণে এটা ভাল খবৰ গাইছ আজি জলহাৰ ঘৰত খানা খাব মাতিছোঁ কি আইটেম থাকোঁ নিমখ তেল হ'ব গাইছ বেয়া কথা হ'ল মোক পেণ্টা ভাতে দি ভাত খাব দিব দালি নেক্সটটো ধুই আছে বহ নকৰে দে আকৌ দি বঢ়িয়া দি সানি দি গাঁত সানি দি বঢ়িয়া চবতে দি বঢ়িয়া
হৈছে দে হালিটো ক'ত দিবি কিবাকে হৈছে হিংকব ভালকে হৈছে দে হৈছে দে যাব পানী লৈ ল লেঙুৰ ডালতো চিঙি নেকি লেঙুৰ লেঙুৰ চিঙি নেকি আজিয়ে গম পাইছোঁ মাথাত পানী খেলিছিলোঁ সেই জ্বৰ উঠি গেলি মাথাত অলপ দিছে মাথা পানী দিব লাগিব পানীটো অলপ দি शैम्पू का जमाना है सनसिल्क शैम्पू दिया कैंसिल ए हबो दे क्या सीन है दी शैम्पू बाई दी भालके पिछफाले भरि चरी माराई नाई লেগুৰ ডালে চিঙি যাব লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপেৰ সৰু তই হলি এটা ডাঙৰ ডুগু পানী দি দিয়া নতুন নিয়ম লাউৰ খোলাটো দি পানী দি দিছে হয়তো নতুন নিয়ম ঢালি দি চকাচক হৈ গয়া কি কবা নিচিনা পানী ঢালে দীঘলতি দীঘল পাত গৰু কোবাই জাত জাত মাৰ সৰু বাপেৰ সৰু তই হলি বৰ গৰু লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যাম এইবাৰ তোমাৰ গৰুটোৱে চিনি পাইছে ভিডিঅ'টো ভুল হৈ গ'ল গা চা ধোৱা হৈ গ'ল লগতে পথাৰত গৰুকেইটাক এৰি দিলোঁ বুঢ়া বান্ধি চালি থৈলোঁ আৰু গাই সন্ধিয়া এটা বেলেগ এটা কাৰ্যসূচী আছে গৰুবিলাকত অহাৰ কাৰণে সেই কাৰ্যসূচীত আপোনালোক পিছত দেখাই আছোঁ এতিয়া বলক অলপমান এনে